खुलुमबाय नोंथांमोन गासिखौबो आंनि चेनेलाव आरोबाव बरायनो जाबाय आसा खालामो नोंथांमोना गासिबो मोजाङैनो दङ दिनैहाय गोदानै दाजानाय ULB आफाद हान्जानि सोद्रोमाफोरा पुलिसनि खाथियावहाय आखाइ दिखांहैदों सारेन्डार खालामहैदों दिनैहाय सारेन्डार जादों मोजाङानो आंबो जोबोर मोजां मोन्दों गोजोननाय मोन्दों नाथाय जि दाख्लैहाय मोनसे इन्सिडेन्स जालांबाय जनक कुमार ब्रह्म आरो जों सार मुसाहारि बिथां सानैया फेक एनकाउन्टाराव जिउ खोमानानैहाय लानो गोनां जाबाय दिनैहाय बिसोर सानैया जास्टिस मोनगोन ना मोना आङो बिखौ सानानैहाय जोबोर दुखु मोनो दिनै आरो ससियेल मिडियायावथ' जास्टिस बिनायखौनो नुनो मोनला दिनैहाय सानैसो बिनानैहाय गासैबो सिरि जाफिनजोब्बाय नाथाय आंनि बुंनाया बेनो माने जोङो जास्टिसखौहाय डिमान्ड खालामबाय थानांगौ गोबां इउटुबारफ्रा थांनानै दिनै सारादुनि ब्लग बानायहैयो भिडिय' केपचार खालामहैयो नाथाय जास्टिसनि खोथा फंसेबो बुङा जास्टिसखौ दिनै डिमान्ड खालामबाय थायाब्ला जास्टिस मोननाय नङा ओरैनो होआ মই আদরণি জনাইছো যোৱা দুদিনৰ পৰা যোগাযোগ কৰি আছিলে তেখেতসকলে তো আমি এইটো মিশনটো সফল হ'ল আমাৰ বাক্সা ডিষ্ট্ৰিক্ট এফচুৰ প্ৰেচিডেণ্ট উমেশ দৈমাৰী ডাঙৰীয়াৰ লগত তেখেতসকলে যোগাযোগ কৰিছিলে ইয়াৰ পিছত আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া জি পি সিং ডাঙৰীয়া আমাৰ লোকেল পুলিচ চব মিলি পেলাই তেখেতসকলৰ লগত যোগাযোগ কৰি আজি তেখেতসকলে উভতি আহিছে আৰু তেখেতসকলে ADCPৰ লগত কথা পাতিব ইয়াৰ পিছত বাকীখিনি ফৰ্মেলিটিজ কৰি আইনে যিটো কয় সেইটো মতে ডিচিশ্যন হ'ব আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কেবিনেটত ব্যস্ত আছে তেখেতে কেবিনেটৰ পিছত বাকীখিনি কথা আমাক জনাব আৰু আইনগতভাৱে যিখিনি কৰা হ'ব কিন্তু আমি বিচাৰিছোঁ যে তেখেতসকলে নিজৰ ঘৰলৈ উভতি যাওক আৰু এতিয়া সকলো যিহেতু শান্তি বিচাৰিছে আমিও বিচাৰিছোঁ তেনেকুৱা আজি ডেকা ল'ৰাবিলাক বন্দুক লৈ বহুত ডাঙৰ কিবা এটা কৰিব পাৰিব তেনেকুৱা এটা পৰিৱেশ নাই হয় আমাৰ জাতিগতভাৱে সমস্যা আছে সকলো জাতি জনগোষ্ঠীৰে সমস্যা আছে এইবিলাক সমাধান কৰিবৰ কাৰণে কিছুমান চাইণ্টিফিক আৰু বাস্তৱধৰ্মী পলিচি ল'ব লাগিব মই আজি কাউন্সিলত আহি পেলাই আঠমাহ ধৰি এই কথাকে উপলব্ধি কৰিছোঁ যে আমাৰ বহুতখিনি সমস্যা আজিলৈকে সমাধান হোৱা নাই এইবিলাক সময়তীয়া সমাধান কৰিব লাগিব আৰু ইয়াত আমি চবে এজনে আনজনক বিশ্বাসত ল'ব লাগিব অসমৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমখন অনলি ইনফ্ৰাষ্ট্ৰাকচাৰ উন্নয়ন কৰিব সেইটোৱে নহয় সকলো জাতি জনগোষ্ঠীক বিশ্বাস আৰু আস্থাত লৈ সকলো জাতি জনগোষ্ঠীৰ এটা এটা সমস্যা সমাধান কৰাৰ কাৰণে তেখেতে আগবাঢ়ি আছে আৰু আমি চবে সহযোগ কৰিব লাগে আৰু তেতিয়া আমি যেনেকৈ বিচাৰিছোঁ তেনেকুৱা এটা শান্তি প্ৰগতিৰ বডলেণ্ড শান্তি প্ৰগতিৰ কাৰ্বি আংলং শান্তি প্ৰগতিৰ ডিমা হাছাও আৰু শান্তি প্ৰগতিৰ এটা অসম পাবলৈ সক্ষম হ'ম।